নলবাৰীত চকুৰ পচাৰতে নদীত জাহ গ'ল আৰক্ষী থানাৰ দুমহলীয়া অট্টালিকা। ৰাজ্যত বান আৰু গৰাখহনীয়াই কাল ৰূপ ধাৰণ কৰাৰ সময়তেই নলবাৰী নদীত জাহ গ'ল এখন থানা। চকুৰ পচাৰতে নৈত জাহ যোৱা এই দৃশ্য বন্দী হয় আমাৰ কেমেৰাত। নলবাৰী জিলাৰ বৰক্ষেত্ৰীৰ অন্তৰ্গত এই থানাখন হৈছে ভাংনামাৰী আৰক্ষী থানা। প্ৰবল গৰাখহনীয়াৰ কবলত পৰি থানাৰ দুমহলীয়া অট্টালিকা নদীত বুৰ যায়। অৱশ্যে গৰাখহনীয়াৰ আশংকাৰ পৰিপ্ৰেক্ষিতত থানাখন তাৰ পৰা কিছুদিন পূৰ্বে আন ঠাইলৈ স্থানান্তৰ কৰা হৈছিল। লৈ যোৱা হৈছিল সকলো নথি পত্ৰ, গতিকে তাত অকল আছিল দুমহলীয়া অট্টালিকাটো। নিউজ ডেস্ক ৰিপৰ্ট, অসম আদিত্য।